নমস্কাৰ, মই ৰিমঝিম। আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এটি নতুন ভিডিঅ'লৈ। আৰু আজিৰ ভিডিঅ'টো আচলতে অসম মহিলা বিশ্ববিদ্যালয়ত এণ্ট্ৰেঞ্চৰ পাছত ছিট পোৱা আৰু নোপোৱা সকলোৰে বাবেই বনাইছোঁ বুলি ক'ব লাগিব। কাৰণ বৰ্তমান সময়ত আছাম ৱমেন ইউনিভাৰ্চিটিৰ ৰিলেটেড যিবিলাক ইনফৰ্মেশ্যন আছে গোটেই ইনফৰ্মেশ্যনখিনিয়ে মই এটা এটাকৈ দিবলৈ চেষ্টা কৰিম। কাৰণ এনেকুৱা হয় মানে নিৰ্দিষ্ট এটা বিষয়ত নবনাওঁ, মই ইনফৰ্মেশ্যনখিনি গোটেইখিনি একেলগতে দি দিওঁ, গতিকে ভিডিঅ'টো সকলোৰে বাবে বহুত বেছি ইম্পৰ্টেণ্ট হয়। গতিকে সকলোৱে চাব, ঠিক আছে। প্ৰথম কথাটো হ'ল, আমাৰ ইতিমধ্যে প্ৰথম দিনৰ এডমিশ্যনৰ কাৰ্যসূচী শেষ হৈ গৈছে, আমাৰ এডমিশ্যন হৈ গৈছে, গতিকে বহুতে এডমিশ্যন পাইছে। আৰু তাতে কিছুমানে এনেকুৱা হৈছে, আচলতে সেইদিনা মই ভিডিঅ'টো দিব লাগিছিলে, মোৰ ভুল হ'ল যে মই ভিডিঅ' এটা নিদিলোঁ। মই ভাবিলোঁ সকলোৱে যিহেতু গ্ৰুপত আছে, সকলোৱে গম পাইছে এডমিশ্যন প্ৰচেছটোৰ কথা। আচলতে এনেকুৱা ধৰণৰ হয়, প্ৰথম দিনা যদি কোনোবা ষ্টুডেণ্ট উপস্থিত নাথাকে তেতিয়াহ'লে পাছত ৱেটিঙত থকাখিনিয়ে পাই যায়। আৰু সেইদিনা মোক যিমানে পাৰ্চনেলি ফোন কৰিছিলে ৱেটিঙত থকা, মই সকলোকে কৈছোঁ যে তোমালোকে যাবা, ৱেটিঙত যিহেতু আছা তোমালোকে পাব পাৰা। আৰু সঁচাকৈ মানে কেইবাগৰাকীও পাইছে, সেইটো মোৰ বহুত বেছি ভাল লাগিছে যে তেওঁলোকে মোৰ কথা শুনি গ'ল। বহুত বেছি ভাল লাগিছে, তেওঁলোকে এটা নতুন ৰাস্তা পাইছে জীৱনৰ বাবে, সেইটো বহুত ডাঙৰ কথা। আৰু বহুতে এনেকুৱা হ'ল গম নাপালোঁ বুলি কৈছে, আচলতে ইমান আনকনচিয়াছ হ'লে নহ'ব, তোমালোকে নটিফিকেশ্যনবিলাক চাবই লাগিব। আৰু তোমালোকে যিহেতু এতিয়া আছাম ৱমেন ইউনিভাৰ্চিটিৰ সদস্য হৈছা, তোমালোকে এনিটাইম মানে এক্টিভ থাকিব লাগিব হোৱাটছএপত, কাৰণ আমাৰ বহুতবিলাক নটিফিকেশ্যন অকল হোৱাটছএপৰ জৰিয়তে গ্ৰুপতে মানে দি দিয়া হয়, গতিকে তোমালোকে চাবই লাগিব, তোমালোকে অনলাইন থাকিবই লাগিব, তোমালোকৰ কোনো অপশ্যন নাই আচলতে সেইটোত। আৰু ছেকেণ্ডলি, যিসকলে এতিয়া আমাৰ ছেকেণ্ড লিষ্টখন কালি ওলাইছে, তোমালোকে হয়তো পাইছা ইতিমধ্যে, ছেকেণ্ড লিষ্টখনত তোমালোকে বহুতেই ৱেডিঙত আছা। মই কওঁ তোমালোকে যাবা, মানে কি হয় তাতে যদি কোনোবা অহা নাই, এতিয়া আমি গম নাপাওঁ কোন আহিব কোন নাহিব। সেইদিনা এটা ডিপাৰ্টমেণ্টৰ, আমাৰ ডিপাৰ্টমেণ্টৰ ছ'চিয়লজি ডিপাৰ্টমেণ্টৰ 11 নম্বৰ ৱেডিঙত থকা ছোৱালীও পাইছে, গতিকে তোমালোকেও পাব পাৰা। সেইটো তোমালোকৰ মানে নাযাওঁ বুলি ভাবি, নাপাম বুলি ভাবি এনেকৈ নিজকে মানে পিছহুহুকাই নথবা। নাপালে খুব বেছি কি হ'ব, এটা দিন লষ্ট হ'ব, কিন্তু যদি পোৱা গোটেই জীৱনটোৰ বাবে এটা মানে নিজৰ স্বীকৃতি হ'ব ন, যে তুমি মাষ্টাৰ্ছ কৰিবলৈ ছিট পাইছা আছাম ইউনিভাৰ্চিটিত। চ' তোমালোকে পাৰিলে যাবলৈ চেষ্টা কৰিবা, সেইটো মোৰ প্ৰথম কথা। ৱেটিঙত থকা নাম অহা সকলোৱে যাব পাৰা। আৰু তাতে এটা বস্তু মই নটিফিকেশ্যনখন দেখিছোঁ যে প্ৰায়বিলাক ডিপাৰ্টমেণ্টৰ যিকেইটা এণ্ডমেণ্ট ছিট অৰ্থাৎ হাই ফিজৰ ছিটকেইটা আছে, তাতহে মাত্ৰ মানে খালী আছে। গতিকে তাততো কোনো কথাই নাই যে ৱেটিঙত থকাসকলেই পাব, তেনেকুৱা ধৰণৰ কোনো কথা নাই। বা ৱেটিঙত থকা হ'লে হয়তো ল'ব নোৱাৰিবও পাৰে, কাৰণ সেইটো বহুত বেছি হাই ফিজ হয়। তোমালোকে ইতিমধ্যে ষ্ট্ৰাকচাৰটো গম পাইছা, নটিফিকেশ্যন পাইছাই নিশ্চয়। তোমালোকে প্ৰথম ছেমত দিব লাগিব, আমাৰ যিহেতু 4টা ছেমৰ এডমিশ্যন হয়, প্ৰথম ছেমত তোমালোকে দিব লাগিব 48,000, আৰু দ্বিতীয় ছেমত তোমালোকে 7,000 ছামথিং কিবা এটা দিব লাগিব, আৰু বাকীকেইটা ছেমত 6,000 ছামথিং দিব লাগিব, ঠিক আছে। চ' তোমালোকে যদি সেইকেইটা ছিটো ল'ব পাৰা তেতিয়াহ'লেও তোমালোকে পাবা, কাৰণ বাকীকেইটা ছিটত কমি যায়, প্ৰথম দুবছৰতহে দিব লাগে যদিহে তোমালোকে পাৰা। সেইটো তোমালোকক মানে মই ল'ব লাগিব বা তেনেকুৱা ধৰণৰ বুলি কোৱা নাই। আৰু তাৰ লগতে বহুতৰ মানে এনেকুৱা হৈ আছে যে কি বুলি কয়, মানে এটা বস্তু মোৰ একদম বেয়া লাগিলে সেইদিনা, যে মই কৈছিলোঁ তোমালোকে ফ্ৰী এডমিশ্যন পাবা, আচলতে মই নিজে ফ্ৰী এডমিশ্যন পাইছিলোঁ আছাম ইউনিভাৰ্চিটিত, গতিকে তোমালোকেও পাবা বুলি ভাবিছিলোঁ। কিন্তু সেইটোৰ ওপৰতো মই খবৰ কৰিলোঁ, আৰু খবৰ কৰি মই গম পাইছোঁ যে গভৰ্ণমেণ্টৰ ফালৰ পৰা যিখন নটিফিকেশ্যন আহে অনলাইন মানে ফ্ৰী এডমিশ্যন ল'বৰ কাৰণে, সেই নটিফিকেশ্যনখন এতিয়ালৈকে পি জি কোৰ্চত এবাৰ অহা নাই। গতিকে পি জি কোৰ্চবিলাক ফ্ৰী হ'ব নে নহ'ব অথৰিটিয়ে এতিয়ালৈকে গম পোৱা নাই। আৰু যদি ফ্ৰী হয় বা নটিচখন যদি আহি যায়, তোমালোকে যিমানে মানে 10,000টো পে' কৰিছিলা, যিয়ে ফ্ৰী পাব লাগে, সেইসকলে কিন্তু ঘূৰাই পাবা পইচাটো। গতিকে তোমালোকৰ এটা হোপ আছে যে তোমালোকে পইচাটো ঘূৰাই পাবও পাৰা, গতিকে তোমালোকে পাৰিলে লোৱা। মই এইটো কথাই কৈছোঁ কাৰণ বহুতে পইচা নাই কাৰণে নোলোৱাকৈ গুচি আহিছে বুলি মই গম পাইছোঁ। সেইটো আচলতে ইউনিভাৰ্চিটি অথৰিটি গাটো আচলতে তেওঁলোকে কৰিব নোৱাৰে একো, কাৰণ নটিচখন নহালৈকে তেওঁলোকে মানে বিনামূলীয়া এডমিশ্যন দিব নোৱাৰে, কথাটো তেনেকুৱা ধৰণৰ। আৰু ইয়াৰ লগতে এনেকুৱা ধৰণৰ হৈছে, তাতে বহুতে মানে কি হয় ছেকেণ্ড প্ৰিফাৰেঞ্চ থাৰ্ড প্ৰিফাৰেঞ্চৰ কথা কৈ আছিলে। আচলতে থাৰ্ড প্ৰিফাৰেঞ্চ এইটো কনচেপ্টটো আগতে নাছিলে, এইবাৰ কিয় দিলে মই গম নাপাওঁ। কিন্তু মেইনলি যিবিলাকে য'ত অনলাইন কৰিছিলে তাতেই পাইছে, কিন্তু তোমালোকে এবাৰ খবৰ কৰি চাব পৰা ডিপাৰ্টমেণ্টৰ লগত, যদি তেওঁলোকৰ ছিট খালী আছে হয়তো তোমালোকক দিবও পাৰে, সেইটো মই চিয়'ৰ নহয়। তাৰ লগতে আচলতে মই আৰু এটা ডিপাৰ্টমেণ্টৰ কথা ক'বলৈ বিচাৰিছোঁ, কালচাৰেল ষ্টাডিজ, যিটো ডিপাৰ্টমেণ্ট আচলতে নতুন বিষয় বুলি ক'লেও ভুল কোৱা নহ'ব, সাংস্কৃতিক অধ্যয়ন বুলি কয় যিটো অসমীয়াত। আৰু সেই বিষয়টো তোমালোকে ল'ব পাৰা তাত এডমিশ্যন, তোমালোকে তাত কোনো ধৰণৰ অনলাইন কৰিব প্ৰয়োজন নাই, তাতো অনলাইন হৈ এডমিশ্যন হৈ আছে, আচলতে ডাইৰেক্ট এডমিশ্যন হৈছে।
সো সেই কোর্সটোর বিষয়ে বেসিক্যালি মানে অকান কব বিচার আমার মাস্টার্সত আসল তোমালক এখন পেপার চুজ করলে দিব আর সেই পেপারখন তোমালকে মানে কেন ধরনের চুজ করবা কোন ডিপার্টমেন্ট বা লবা সেটা নিজের ওপর কথা আর মানে লো কালচার স্টাডিজ মানে বহু বেশি হেল্পফুল পাইছিল কারণ সেই সাবজেক্টটা আসল এপিএসসি বা ইউপিএসসি মন থাকা স্টুডেন্টবিলাকে লব পারে আর সেই সাবজেক্টটা বহুত ভাল হয় বহুত নলেজেবল হয় গতিকে তোমালকে যিসকলে মানে সিট পোৱা নাই তেওঁলোকে তাতো লব পারা তাতো তোমালকে কন্টেক্ট করবো পারা যদি তোমালকে মূল কন্টেক্ট করা মানে তোমালক পাতি দিবলৈ চেষ্টা কৰিম কথা সো তোমালকে চাই লবা গোটেই চাই মেলি বস্তুবিলাক আৰু যদি কিবা থাকি গৈছে মোৰ এতিয়া মনত অহা নাই কিবা কিবি বহুত আচলতে ক'বলৈ আছিলে কিন্তু মোৰ মনত অহা নাই সো কাইলৈ তোমালোকে সকলোৱে যাবা আৰু যিসকল ৱেডিঙত আছা যাবা হাই ফিজৰ কথাটো মই ক'লোৱেই গতিকে তোমালোকে প্ৰিপেয়াৰ হোৱা কাইলৈ তোমালোকে নোযোৱাকৈ নাথাকিবা সেইখিনিয়ে কথা ঠিক আছে আৰু কিবা থাকিলে মোক কমেণ্টত সুধি দিবা মই আচলতে অকণমান ব্যস্ত আছোঁ কাৰণে কিছুমান কমেণ্টৰ ৰিপ্লাই দিয়া নাই কিছুমান মই নাজানো কাৰণেও দিয়া নাই গতিকে বাকি মই আকৌ ভিডিঅ'ত নেক্সট জনাম কিবা কিবি ঠিক আছে তো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ বাই বাই।